ষ্টুডেণ্ট মই সংগীতা। সোণাইঘাট চলচলিত হোমিও মেডিকেল কলেজৰ শুভাৰম্ভ। অসমৰ বহু যুৱক যুৱতীৰ সপোন পূৰণ হ'ব বুলি কলেজ কৰ্তৃপক্ষৰ মত প্ৰকাশ। সোণাইঘাট চলচলিত হোমিও মেডিকেল কলেজ শুভাৰম্ভ। অসমৰ বহু যুৱক যুৱতীৰ সপোন পূৰণ হ'ব বুলি কলেজ কৰ্তৃপক্ষৰ মত প্ৰকাশ। উত্তৰ পূৰ্বাঞ্চলত প্ৰথমবাৰৰ বাবে প্ৰতিষ্ঠা কৰা হৈছে হোমিও মেডিকেল কলেজ। ইয়াৰ দ্বাৰা অঞ্চলটোৰ উপকৃত হ'ব পাৰিব। আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত পোন প্ৰথমবাৰৰ বাবে আমি ইয়াত আহিছোঁ নগাঁও চলচলি। আমাৰ শ্বিলঙনি বিদ্যালয়খনৰ নাম। আমাৰ ইয়াত পোন প্ৰথম 100টা ছিট পাইছোঁ, 100 ছিট। আৰু বৰ্তমান এডমিশ্যন চলি আছে, 2 আগষ্টৰ পৰা ক্লাছ হ'ব। ইয়াত এটা মেডিকেলত থকা যিমান ফেচিলিটি, OPD, লাইব্ৰেৰী, ক্লাছৰুম, লেবৰেটৰী আৰু আমাৰ ফেকাল্টি, এভৰিথিং ফেচিলিটি আমি ইয়াত কৰি দিছোঁ ষ্টুডেণ্টসকলৰ কাৰণে। আমাৰ জেণ্টছ লেডিজ সিহঁতৰ কাৰণে আমি হোষ্টেলৰ ব্যৱস্থা কৰিছোঁ। আৰু এই কোৰ্চখন বহুত উন্নত কোৰ্চ হয়। আৰু এই কোৰ্চখন যিটো কনচেপ্ট কোৰ্চৰ, এই কনচেপ্টটো ইটালীৰ চাইণ্টিষ্টসকলে বনোৱা কনচেপ্ট। ইটালীত আজিৰ পৰা প্ৰায় 150 বছৰ আগৰ পৰা এইটো চলি আছে। আৰু ইটালী এইটো চিকিৎসা বিজ্ঞানৰ দ্বাৰা বহুত উন্নত হৈছে। মই আশা কৰোঁ আমাৰ ভাৰতবৰ্ষতো এইখন চিকিৎসা পদ্ধতি ভালদৰে চলিব আৰু ৰাইজ উপকৃত হ'ব। আৰু লগতে এইটো চিকিৎসা পদ্ধতিৰ দ্বাৰা যিসকল ডক্টৰ ইয়াৰ পৰা ষ্টুডেণ্টসকল পাঠ্যক্ৰম পঢ়া শুনা কৰি শেষ কৰাৰ পিছত ডক্টৰ হ'ব, তেখেতসকলে নিজে নিজে এটা কি ক্লিনিক কৰিব পাৰিব, প্ৰেছক্ৰাইব কৰিব পাৰিব, 1-1জন ডক্টৰ হ'ব পাৰিব আৰু নিবনুৱা সমস্যা সমাধান ইলেক্ট্ৰ হোমিওপেথি মেডিচিন যিটো আপোনালোকে অনুষ্ঠান মুকলি কৰি আছে, ইয়াক কি চৰকাৰৰ দ্বাৰা অনুমতিপ্ৰাপ্ত নেকি? অনুমতিপ্ৰাপ্ত, অনুমোদনপ্ৰাপ্ত। আৰু ইয়াৰ পৰা যিসকলে ডক্টৰ পাছ কৰিব বুলি কৈছে ইতিমধ্যে, তেওঁলোকে কি তেওঁলোকে নিজে কি চৰকাৰী কিবা চাকৰি লাভ কৰিব পাৰিব নেকি? যদি ভাৰত চৰকাৰে এইটো আইনত পৰিণত কৰি দিয়ে তেতিয়াৰ পৰা এইটো হয়তো নিডৰ আণ্ডাৰতো যাব। আৰু তেতিয়াৰ পৰা যদি ভাৰত চৰকাৰে এইটো এক্ট বনায় আৰু চাকৰি লয়, এটা সময়ত যেনেকৈ আয়ুৰ্বেদিক বা হোমিওপেথিসকলক চাকৰি দিয়া নাছিলে, ক্ৰমান্বয়ে চাকৰি হস্পিটেলত আজিৰ দিনত চাকৰি হৈ আছে। আজি এইটো যদি ভাৰত চৰকাৰে কৰে তেনেহ'লে হ'ব বুলি আশা কৰোঁ। এইটো যিহেতু দেখা গৈছিলে দিল্লী, মুম্বাই বা বেলেগ বেলেগ ষ্টেটত চলি আছে, কিন্তু অসমত পোন প্ৰথমবাৰৰ বাবে আপুনি আনিছে, ইয়াত কিবা আপুনি বাধাৰ সন্মুখীন হৈছে নেকি? নাই নাই, এতিয়ালৈকে কোনো বাধাৰ সন্মুখীন হোৱা নাই। ৰাইজৰ তৰফৰ পৰা বহুত ৰাইজে আমাক বহুত সঁহাৰি দিছে, বহুত ৰাইজে আমাক আঁকোৱালি লৈছে আৰু বহুত আনন্দও কৰিছে। ছাত্ৰ ছাত্ৰী কেনেদৰে নামভৰ্তি কৰিব লাগিব? ছাত্ৰ ছাত্ৰীসকলে আমাৰ অফিচত যোগাযোগ কৰিব পাৰিব। আৰু ধৰি লওক আমাৰ অনলাইনতো ব্যৱস্থা আছে, লগতে আমাৰ ফোন নম্বৰো দিয়া আছে, ষ্টাফৰ যোগাযোগ ফোন নম্বৰো আছে, বিভিন্ন ধৰণে ব্যৱস্থা যোগাযোগ কৰিব পাৰিব।